গুড মৰ্ণিং সকলোকে মোৰ অন্য এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। এইফালে আহি ঘৰ পাই গ'লোহি আৰু এইফালে মা বহি আছে, মা গাটো বৰ ভাল নাই আৰু এইফালে সকামৰ যা যোগাৰ চলি আছে আৰু আহি পাই ভিডিঅ' কৰি দিলোঁ আৰু এইফালে সান্দহ খুন্দিবৰ বাবে চাউল ভাজি আছে আৰু এইফালে মাংস কটাত ব্যস্ত আপা। আৰু এইফালে এখিনি বৰা ধান থৈ দিছে আখৈ ফুটাবৰ বাবে। আৰু এইবোৰ কিয় ইমান যা যোগাৰ কৰি আছে আপোনালোকে জানিব ভিডিঅ'টো চাই গৈ থাকক। জীৱনত নকৰা কাম এটা কৰিবলৈ এয়া বুকুত বহুত সাহস গোটাই লৈছোঁ, যিহেতু আজি মাৰ আই সকাম এখন কৰিবলৈ সকলো যা যোগাৰ কৰিছোঁ আৰু কৰিবলৈ লৈছোঁ সকামখন। আৰু এইফালে গোপিনীসকলে ক'লে যে ঘৰৰ হৈ এগৰাকীয়ে কুকুৰা এটা মাৰিব পাৰিলে ভাল, তেওঁৰ লগতে মানে যোনে কুকুৰাটো মাৰে তেওঁৰ লগতে ঘৰখনৰ কাৰণেও বহুত ভাল বুলি ক'লে। সেইকাৰণে সকলোৰে ভাল হোৱাটো যিহেতু বিচাৰিয়ে থাকোঁ, সেইকাৰণে সুবিধা পাওঁতে ভাবিলোঁ যে কৰিয়ে দিওঁ। অকণমান সাহস গোটাই যদি কুকুৰাটো মাৰিলে যদি ঘৰখনৰ সকলোৰে মংগল হয় বা ভাল হয় সেইটোনো কি ডাঙৰ কথা বুলি ভাবিয়ে অকণমান সাহস গোটাই এয়া কৰিবলৈ আগবাঢ়ি আহিলোঁ। আৰু আপোনালোকেও দেখিছে এয়া জীৱনৰ প্ৰথমবাৰ বধ কৰিছোঁ আৰু মনটো খুব বেয়াও লাগিছে, কিন্তু এটা কথাত ভালো লাগিছে যিহেতু আই সকাম এখনৰ কাৰণে আৰু এনেদৰে কৰা হয় আৰু সকলোৱে জানে, যিসকলে হাবুঙলৈ গৈছে তেওঁলোকেওতো গম পায়। সেয়া আমাৰ আই সকামৰ পৰম্পৰা বুলিয়ে ক'ব লাগিব। প্ৰথমতে এনেদৰে কুকুৰাকেইটা বধ কৰি লোৱা হয়। আৰু আমাৰ টাই ভাষাত কেনেদৰেনো আই সকাম কৰা হয় তাকে আপোনালোককো দেখাওঁ বুলি ভাবিলোঁ আৰু সেয়া আৰু দেখাই আছোঁ। আপোনালোকেও চাই গৈ থাকক, লাষ্টত কেনে পাই জনাবলৈ নাপাহৰিব, ভিডিঅ'টো কমেণ্ট কৰিব। আৰু যিসকলে চেনেলটো নতুনকৈ ভিডিঅ'সমূহ চাইছে ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো দবাই দিব, তেতিয়া মোৰ আহিবলগীয়া নতুন নতুন ভিডিঅ'সমূহৰ ন'টিফিকেশ্যন আপোনালোকে পাই গৈ থাকিব। যিহেতু এনেদৰে গোপিনীসকলে নাম লৈ থাকোঁতে কুকুৰাকেইটা বধ কৰিব লাগে আৰু সেয়া কৰি আছোঁ আৰু চেষ্টা আপ্ৰাণ চেষ্টা চলাই আছোঁ মোৰ ফালৰ পৰা আৰু লাষ্টত কি হয় আপোনালোকেও চাই গৈ থাকক। আগতে যিহেতু মোৰ এনেধৰণৰ একো অভিজ্ঞতা নাছিল সেইকাৰণে শেষত অকণমান এনাই মোক হেল্প কৰি দিলে, কাষতে আছিলে যিহেতু, আৰু কামটো অৱশেষত হ'লগৈ আৰু যেনে তেনে। মোৰ কামটো কৰি আজৰি হৈ আপোনালোকক দেখাই দিছোঁ কোনে কি কৰি আছে। এফালে ডাঙৰ বাই সান্দহ খুন্দি আছে আৰু এফালে প্ৰিয়ংকা বাই সকলোৰে বাবে চাহ বনাই আছে, এবাৰ লাল চাহ দিয়া হ'ল সকলোকে। আৰু এতিয়া
গাখীৰ চাহ বনাই আছোঁ যিহেতু সকলোৱে ভাত নোখোৱা নোবোৱাকৈ ভাত কি মানে খালী পেটে আহে সেইকাৰণে তেওঁলোকক এবাৰ জলপান দিলোঁ আৰু এফালে আপাই আকৌ মাছ কাটিছে এবাৰ কুকুৰা কাটিলে এতিয়া আকৌ মাছ আৰু এইফালে আমাৰ তামোল পাণ আৰু এফালে শাক কটাত ব্যস্ত কোনো এনেই থকাই নাই অহাৰ পৰা দেখি আছোঁ সকলোৱে মানে হাতে কামে লাগি আছে দেখিছেনে আৰু এফালে এনাই ইয়াতে লাউ চাকি আছে আৰু এফালে আমাৰ মায়ে বনাই আছে কুকুৰা মাংস আলু ড্ৰাই ফ্ৰাই কৰিব বিয়নীয়েকৰ বাবে বিয়নীয়েকে বনাই আছে আৰু এতিয়া বিয়নীয়েকৰ সকাম যিহেতু আৰু ঘৰলৈ বিয়নীয়েকৰ ঘৰত সকাম খাবলৈ আহি এইফালে বিয়নীয়েকে তেওঁক আমাৰ ড্ৰেছ পিন্ধাই দিছে আৰু এইফালে প্ৰায় এইফালে ফুল আলু আৰু কুকুৰা মাংস ড্ৰাই ফ্ৰাই ৰেডি হৈ গ'ল আমাৰ নিয়মত এনেদৰে কৰে আৰু আপোনালোককো দেখাই দিছোঁ আৰু এইফালে মাক মায়ে নাইটিৰ ওপৰতে মেখেলাখন পিন্ধিছে আৰু চাদৰখন লৈছে এনেদৰে দেখি কোনো যাতে বেয়াকৈ কমেণ্ট নকৰে তেওঁ গাটো বৰ ভাল নাই আৰু দুটা অপাৰেশ্যন কৰি আনি থৈছোঁ ঘৰত সেইকাৰণে তেওঁ একো গাঁঠি মাৰিব পৰা নাই সেইকাৰণে তেনেকৈয়ে তেওঁ যেনেদৰে সুবিধা পাইছে তেনেদৰে পিন্ধাইছোঁ আৰু এইফালে দেখিছেনে মুগা ৰিহা আৰু মেখেলা আৰু সোণৰ আ অলংকাৰ সকলোবোৰ সজাই লোৱা হৈছে আৰু কিদৰে কৰে আৰু আপোনালোককো যিমানখিনি পাৰোঁ মই দেখাম এফালে সোণ মানুহে দুষ্ট কৰি আছে আৰু এইফালে দেখিছেনে সকামৰ বাবে পাত বহুত কাটি থৈ গৈছিল পাপা অফিচলৈ যাওঁতে তথাপিতো পাত অলপ কমটি হোৱাত আমি ডাঙৰ বা আৰু মই দুইজনীয়ে মিলি পাত কটাত ব্যস্ত আৰু এফালে পাত কাটি আহি দেখিলোঁ মাকো আসনত বহিবলৈ দিলে আৰু সকলোৱে এতিয়া নাম ল'ব নাম ল'বৰ বাবে সাজু হৈছে আৰু মই যিহেতু এনেধৰণৰ নামবোৰ শুনি বহুত ভাল পাওঁ সেইকাৰণে ভাবিলোঁ ভিডিঅ'ৰ যোগেদি নামকেইষাৰ আৰু ধৰি ৰাখোঁ আৰু আপোনালোকৰ মাজত শ্বেয়াৰ কৰি দিওঁ যিসকলে শুনি ভাল পায় তেওঁলোকেতো ভালেই পাব আৰু এইফালে মাক দেখিছেনে ফালাই সেৱাইছোঁ আন বোন তিন নাম খাম থু
Danang sam menang rai. Ao kheo si tinang thang. Ao sang hit nang rai. Tinang sam nam wan nai. Hui leng la buk dai dai. Buk bai dai sam bok phai. Buk bai dai. Hom ai ko buk bai dai nang rai.Beng kaka bungai dai ma mu puru rupo heosu heo dai menang rai. Siti miti bangkota গোপিনী সকলে নাম লৈ আছে আৰু এইফালে ককায়েক ভায়েক দুইটাৰ কেনেকুৱা কি কাণ্ড দেখিছেনে আৰু এইফালে ফ্ৰিজৰ পৰা উলিয়াই আনি পুৰা তৰমুজ খোৱাত ব্যস্ত দুয়োটা কি কৰিছে সিহঁত দুটাহে জানে আৰু এফালে গৈছে পানী পেলাইছে এফালে গৈছে কিবা পেলাইছে আৰু এইফালে কি কি মানে কৰি আছে ইমান উৎপাত দুয়োটাৰে এইফালে বনাই মেলি সকলোবোৰ ৰেডি কৰি লৈছে আৰু এইফালে নাম লৈ আছে তাৰপাছতে খাবলৈ হ'ব আৰু ময়ো কাষতে নাম শুনাত ব্যস্ত এইফালে মাৰ সকাম যিহেতু মাক তেওঁলোকে ইমান ধুনীয়াকৈ খুৱাই দিছে দেখিছেনে তেওঁ সন্তুষ্ট কৰিবৰ বাবে সকলোৱে ইমানখিনি কষ্ট কৰিছে নহয় এয়া কি ক'ম আৰু আপোনালোকক আপোনালোকে দেখি নিশ্চয় গম পাইছে কিমানখিনি যা যোগাৰ কৰিবলগীয়া হৈছে আৰু তেওঁলোকে সকলোৱে ৰাতিপুৱা সোনকালে আহি সকলোবোৰ নিজে কৰিছে
আৰু এইফালে পখাত ভাগ কৰি আছে। ইয়াত আছে আখৈ, চিয়া আৰু সান্দহ। আৰু এইফালে পখাত কি কি দিছে দেখিছে। আৰু এইফালে আগত দিয়া এয়া কুকুৰাৰ লোকেল কুকুৰা মাংস ডাই ফ্ৰাই আৰু ভাত। আৰু এইফালে লাউ আছে। এইফালে খাই বৈ আজৰি হ'লোঁ। ভাত অকল সেইকেইটা নহয় বাৰু, পিছত আকৌ দিলে আমাক। আৰু এইফালে তেওঁলোকে সকলোবোৰ চাফ চাফাই কৰি থৈ গৈছে, গোপিনীৰ কামখিনি সকলো, আৰু আসনবোৰো তেওঁলোকে উঠাই থৈ যাব। আৰু এইফালে গছৰ তলত আমি খোৱা আৰু মায়ে খোৱা, মানে মাৰ লগতে মোকো লগতে আসন এখনত দিছিল, আৰু আমি খোৱাখিনি এতিয়া গছৰ তলত পেলাবলৈ নিছে, সেইখিনি বোলে গছৰ তলত দিব লাগে। আৰু এইফালে তেওঁলোকৰ কাম কৰি আজৰি হৈ এইফালে আসনকেইখন উঠাবলৈ লৈছে আৰু তেওঁলোক যাবলৈ হৈছে। আৰু তেওঁলোকে এনেকৈ নাম গাই থাকোঁতে আমি ধৰাবোৰ উঠাই দিব লাগে, উঠি যোৱাৰ লগে লগে গোপিনীসকলে। আৰু এইফালে খুৰীকো অকণমান ধৰি উঠাবলগীয়া হৈছে, যিহেতু বয়সো হৈছে সকলোৰে আৰু কষ্টও হৈছে, আজি দিনটো কিমানখিনি কি কৰিব লগা হৈছে সকলোৱে। আৰু গোপিনীসকল যোৱাৰ লগে লগে এইফালে প্ৰিয়ংকাবাও পানী ছিটিয়াই তেওঁলোকক বিদায় দিছে আৰু পানী ছিটিয়াই যাব লাগে বোলে। আৰু এনেধৰণৰ সকামসমূহ মই ধৰি ৰাখিবলৈ বিচাৰোঁ, যিহেতু এনেধৰণৰ মানে সকামসমূহ বা এনেধৰণৰ ভাষাসমূহ প্ৰায় নোহোৱাই হৈছে আৰু সকলোৰে নিয়ম একে নহয় বাৰু, কিন্তু মই এনেধৰণৰ মানে নামসমূহ মই শুনি খুবেই ভাল পাওঁ, সেইকাৰণে মই ভিডিঅ'টোৰ যোগেদি ধৰি ৰাখিলোঁ। আৰু আপোনালোকেও কেনে পালে জনাবলৈ নাপাহৰিব। আজিলৈ ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ আৰু আপোনালোকেও ভিডিঅ'টো চাই কেনে পালে জনাবলৈ নাপাহৰিব। আৰু অতি সোনকালে মোৰ অন্য এটা নতুন ভিডিঅ'ৰ সৈতে সোনকালে আহি আছোঁ। আৰু আপোনালোকে ভিডিঅ'সমূহ মৰম দি যাব, আঁকোৱালি ল'ব, তাকে আপোনালোকৰ পৰা আশা কৰিছোঁ। আৰু আজিলৈ ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ।